নমস্কাৰ, মুহূৰ্ত খবৰলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই পৰিশৰ্মা। আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি। সমগ্ৰ অসমৰ নামঘৰত গুৰুজনাৰ তিৰুভাৱ তিথি উদযাপন কৰাৰ সমান্তৰালভাৱে বাংগালুৰুতো অসমীয়া সমাজে পালন কৰে তিৰুভাৱ তিথি। 2008 চনৰ পৰাই প্ৰতিষ্ঠিত কৰা নামঘৰৰ প্ৰাংগণত মুখৰিত হয় নাম কীৰ্তন, প্ৰাৰ্থনা আৰু ঘোষাৰে। পশ্চিম টেক্সাছত ভয়ংকৰ গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। গুলীয়াগুলীত 5 জন নিহত হোৱাৰ লগতে 21 জন আহত হৈছে। এখন সন্দেহজনক ভেনে প্ৰথমতে আৰক্ষীৰ বিষয়া, চালক আৰু দোকানলৈ নিৰ্বিচাৰে গুলীবৰ্ষণ কৰাৰ ফলতে এই ঘটনা সংঘটিত হয়। উত্তৰ পশ্চিম ছিৰিয়াত সন্ত্ৰাসবাদীৰ ঘাটিত আমেৰিকাৰ আক্ৰমণ। আমেৰিকাৰ মিছাইলেৰে কৰা আক্ৰমণত প্ৰায় 40 জনকৈ সন্ত্ৰাসবাদী নিহত হৈছে। উত্তৰ ছিৰিয়াৰ ইডলিবৰত অল কায়দাৰ সদস্যৰ হত্যাৰ পৰিকল্পনা আছিল আমেৰিকাৰ। সন্ত্ৰাসবাদীৰ প্ৰশিক্ষণ শিবিৰত এই আক্ৰমণ সংঘটিত কৰে আমেৰিকাই। আৰক্ষীয়ে আটক কৰে ড্ৰাগছসহ এগৰাকী মহিলাক। দীৰ্ঘদিন ধৰি অঞ্চলটোত এগৰাকী মহিলাই ড্ৰাগছ ব্যৱসায় চলাই অহাৰ অভিযোগ উত্থাপিত হৈছে। মহিলাগৰাকীৰ বাসগৃহৰ পৰা এজন যুৱকে ড্ৰাগছ ক্ৰয় কৰাৰ সময়তে ৰাইজে হাতে লুটে ধৰা পেলাই মহিলাগৰাকী আৰু যুৱকজনক। পূজাৰ বোনাছক কেন্দ্ৰ কৰি পুনৰ আন্দোলন আচাৰ। 20% বোনাছৰ দাবীত ওদালগুৰি জিলাৰ মাজবাটৰ বেটিবাৰীৰ চাহ বাগিচাত প্ৰতিবাদ সাব্যস্ত কৰে আচাই। প্ৰতিকৃতি দাহ কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু চন্দ্ৰমোহন পাটোৱাৰীৰ। উল্লেখযোগ্য যে চাহ বাগিচাৰ মালিক পক্ষই 8% বোনাছ দিয়া হ'ব বুলি ঘোষণা কৰিছিল। NRCক লৈ অসন্তুষ্ট বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন। তামোলপুৰত কলা বেজ পৰিধান কৰি সাব্যস্ত কৰে প্ৰতিবাদ। প্ৰকাশিত NRC বঙালীৰ বাবে মৃত্যুৰ দলিল স্বৰূপ বাদ পৰিছে 12 লাখ প্ৰকৃত ভাৰতীয় বঙালীৰ নাম। এই মন্তব্য সংগঠনটোৰ সভাপতি দীপক দেৰ। নগাঁও আৰক্ষীৰ বিশেষ সাফল্য। বিপ্লৱ হাজৰিকা নামৰ এজন লোকৰ বাসগৃহত আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে 50 লক্ষাধিক টকাৰ ড্ৰাগছ। নগাঁও সদৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষীৰ বিষয়া আৰু নগৰ শাখাৰ উপ পৰিদৰ্শকৰ নেতৃত্বত চলিছিল এই অভিযান। গোলাঘাটত একেদিনাই কেইবাটাও চৰকাৰী আঁচনি উদ্বোধন কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই। NRCৰ সন্দৰ্ভত মত প্ৰকাশ কৰে মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰীগৰাকীৰ মতে NRCৰ ভেকু ভাওনাহে হ'ল, অসম আন্দোলনৰ শ্বহীদক অপমান কৰা হ'ল বুলি মন্তব্য কৰে হাজৰিকাই। আঁচনি উদ্বোধনী অনুষ্ঠানত দেখা পোৱা গ'ল সাংসদ কামাখ্যা প্ৰসাদ তাছা আৰু বিধায়িকা অজন্তা নেওগকো। ইয়াৰ লগে লগে মুহূৰ্ত খবৰ পাওঁ মই পৰিয়ে বিদায় লৈছোঁ। ধন্যবাদ।